স্বাগতম জানালো আপোনালোকৰ কি খবৰ আশা কৰো সকলোৰে ভাল মোৰ ভালেই বাৰু আজি ভাবিলো আমি টিনেজেন অলপ ফুৰিবলৈ যাম কুটু মই আৰু কুটু দেউতা আমাৰ মানে ওচৰতে আছে ৰাস্তাটোৰ সিপাৰে আছে আৰু এখন ট্ৰি হাউচ ৰিজৰ্ট আপোনালোকে সকলোৱে চাগে চিনি পায় কুটু মানে অলপ খেলিব যাব বহুতে আমনি কৰিছে অলপ খেলিব যায় সেইকাৰণে দেউতাকে ভাবিলে অলপ লৈ যাওঁ মোৰ ওলাই পৰা ৰেডি একদম ব্লেক কালাৰ এটা কুৰ্তি পিন্ধি লৈছোঁ কুটু ওলাই দিলোঁ দেউতাকলৈ ৰৈ আছোঁ দেউতাকে আহিলে যাম আৰু এতিয়া তেনেহ'লে চাই থাকক ভিডিঅ'টো আশা কৰোঁ সকলোৱে চাই ভাল পাব কুটুৰ পৰা খেলা আৰম্ভ হৈ গ'ল তুমি জানা কি খোৱাবা কুটু তুমি কি খাবা কুটু এইবোৰ আহি একে বহুতে ভাল পায় আজি বৰষুণ দিছিলে যে পূৰা ৰাস্তাবোৰ এইবোৰ বোকা বোকা হৈ আছে তলৰখন ভাল লাগে পৰিৱেশটো আহি চাৰিওফালে সেউজীয়া সেউজীয়া গছ গছনি কুটু ভয় কৰিছে উঠিবৰ কাৰণে দেই একো নহয় যোৱা অঁ যোৱা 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 বহুত বছৰৰ মূৰত এনেদৰে ঝুলনা খেলিবলৈ পাইছোঁ ভাল লাগিছে কুটুৰ লগতে ময়ো আৰু ইয়াত বাপেক জীয়েক পূৰা ইয়াত চেলফি উঠাত বেজি মানে মোক নলয় আৰু ঝুলনা খেলি আহিলোঁ বহুত ভাল লাগিলে বহুত বছৰৰ মূৰত আমি ঝুলনা খেলোঁ ইয়াৰ বাপেক আৰু জীয়েক এনিটাইম চেলফিয়ে উঠি থাকে দুয়োটাৰ পৰা মিলাই মিলাইও পিন্ধি আহিছে মই ব্লেক কাৰণে মোক ছাইড কৰাই দিলে আজি হোৱাইট পৰা মিলি গৈছে এই ট্ৰি হাউচৰ বেকগ্ৰাউণ্ডটো মোৰ বহুত ভাল লাগে চাৰিওফালে সেউজীয়া গছ গছনি সেউজীয়াৰে ভৰি পূৰা ইফালে আছে এটা ডলফিন পানীৰ মাজত তুমি দাদা যাবা নি নোযোৱা বলা এতিয়া কিবা এটা খাব হ'ব বোলা আমি খাওঁ বোলা বলা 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 আমি অলপ খেলি মেলি আহিলোঁ কুকুৰৰ লগতেই এতিয়া আহিলোঁ কিবা এটা খাবলৈ এনেই অলপ লাইটকৈ খাম কুকুৰে হেনো চাওমিন খাই আমি দুপৰীয়া ভাতেই খাই আহিছোঁ সেইকাৰণে মই এটা ৰোল অৰ্ডাৰ দিলোঁ দেউতাকে একো নাখাব চাগে নাজানো খালে অলপ চাওমিন খাব কুটু আৰু উৎপাত খেক নহয় মানে ঘৰতো উৎপাত আৰু ইমান খেলিছে তাৰ কাপোৰ চেছ কুটুৰ গোটেই কাপোৰ লেতেৰা কৰি দিছে হোৱাইট কালাৰ টি চাৰ্ট পূৰা লেতেৰা এতিয়া অৰ্ডাৰ দিছোঁ আহি পোৱা নাই ৰৈ থাকোঁ বাৰু তুমি কি খাবা এতিয়া কোৱা মেগি এই ইয়াতে মেগি নহয় মই চাওমিন অৰ্ডাৰ দিছোঁ ইহঁতৰ চাওমিনখিনি আহি পালে মোৰ ৰোলটো এতিয়ালৈ অহা নাই দেউতাকে খাই দিলে অলপ এতিয়া চাওমিন মই ইমান চাওমিন খাই ভাল নাপাওঁ মই ৰোল এটা অৰ্ডাৰ দিছিলোঁ ফুটুকি লাগিব তোমাক চ মই এনেকুৱা টিচু পেপাৰ এখন দি দিছোঁ নহ'লে হোৱাইট কালাৰ টি চাৰ্ট পূৰা চচ লগাই দিব মোৰ ৰোলটো আনিলে মই এটা খাওঁ দেউতাকৰো খাই হ'ল কেনেকুৱা দিলে খাই এতিয়া কুটুৰ বাকী আছে কুটুৰ হাতেও খাইছে চামুচেও খাইছে বুকুত টিচু পেপাৰ দিও মানে তত নাই আৰু ইমানেই লেতেৰা আৰু দুষ্ট পোৱালি দেই
তুমি দুষ্ট নেকি এটা পুত্র খাইলে আমি ঘরে যাম আৰু বলা আমি বাহিৰলে যাও এটা আমি অলপ খাই বই বাহিৰলে আহিলু এটা যাম গৈ না গুদু কিমান ধুনিয়া লাগে নহয় পৰিবেশটো বহুত ধুনিয়া এটা হৈছে আৰু অলপ পৰি যাব দে বহুত পিছল কিন্তু এইফালে আছে এটা ডলফিন দুটোৱে লাইভ যাব বিচাৰি আছে ক'লা যাওঁগৈ আৰু হা পাপা আহিব এতিয়া এতিয়া আমি যাওঁ আৰু দেউতাকে বিলটো দিবলৈ গৈছে ইয়াত এতিয়া ওলাই আহিলোঁ যাওঁ আৰু ঘৰটো আমাৰ এই ৰাস্তাটোৰ সিপাৰে আছে আমাৰ ঘৰ এতিয়া আমি ওচৰতেই এটা ৰাস্তাটো পাৰ হ'ম